যুদ্ধ জর্জর ইসরায়েল ইসরায়েল হামাসৰ যুদ্ধৰ 13টা দিন এই 13টা দিনত নিৰবিচ্ছিন্নভাৱে ইসরায়েলে আক্রমণ চলাই আছে গাজা ষ্ট্ৰীপত আকাশমার্গেৰে আক্রমণ চলোৱাৰ পিছতে এতিয়া সেউ সংকেত লাভ কৰিছে ইসরায়েলে স্থলপথেৰে আক্রমণৰ এতিয়া গ্রাউন্ড অপারেশন চলিব গাজা ষ্ট্ৰীপত এই 13টা দিনৰ যুদ্ধত এই 13টা দিনৰ আক্ৰমণত গাজা ষ্ট্ৰীপ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ উঠিছে গাজা ষ্ট্ৰীপৰ 10 লক্ষাধিক লোক গৃহহীন হৈছে में हमें दिख रहा है कि तबाही और बर्बादी कैसे मचाई गई इस वक्त हम लोग पहुंचे थे एक कोने में आप ग्रेनेड देख सकते ग्रेनेड इधर मशीन गन उसके कारतूस गोलियां जब आर्मी यहां पहुंची और जो आतंकवादी थे उन्हें न्यूट्रलाइज किया 70 मिलिटेंट से कुछ लोगों को अगवा भी किया ये फटे हुए ग्रेनेड हमें दिख रहे हैं इस तरह से हैवक मनाया मचाया तमाम आतंकियों ने और ये इस तरह के गोलियां तो हमें दिखी हैं खाल गोलियों के जो खोके हैं अवशेष है वो दिखे लेकिन ये गोलियां जो हैं ये इस्तेमाल अभी भी हो सकते और इसी तरह से आतंकवादी 70 आतंकवादी अगर इस तरह से ग्रेनेड और मशीन गन लेके पहुंचेगा तो क्या किसी छोटे गांव की हालत होगी वो यहां की तस्वीरें बयां कर रही है इधर की तस्वीरें बयां कर रही है जहां के बारे में हम आपको बेरी के बारे में लगातार दिखाया तो ये तस्वीरें ये कहने को काफ़ी है कि हमास के आतंक को जो इस बार उन्होंने हमला किया है बच्चों पर नागरिकों के खिलाफ उसे 9/11 तो क्या उससे भी बड़ा बताए इसराइल तो इसमें कोई गलती नहीं होगी গৃহহীন হৈছে প্ৰায় 10 লক্ষাধিক লোক বৰ্তমান 3,52,000 লোক আশ্ৰয় শিবিৰত সময় পাৰ কৰিছে ৰাষ্ট্ৰসংঘই স্থাপন কৰা এই আশ্ৰয় শিবিৰসমূহত এতিয়া হাহাকাৰ অৱস্থা কাৰণ তীব্ৰ খাদ্য সংকট পানীৰ সংকট বিভিন্ন ৰোগত আক্ৰান্ত হৈছে তাত থকা শৰণাৰ্থীসকল ইসরায়েলে আকাশমার্গেৰে চলোৱা এই আক্রমণত 10 লক্ষাধিক লোক গৃহচ্যুত হোৱাৰ লগতে আমি জনাইছোঁ শেহতীয়াকৈ কিছু খাদ্য সামগ্ৰীও যোগান ধৰা হৈছে ইজিপ্তৰ প্ৰৱেশ পথ খুলি দিয়া হৈছে আৰু এই প্ৰৱেশ পথেৰে ৰাষ্ট্ৰসংঘই প্ৰেৰণ কৰা শ শ ট্ৰাক প্ৰৱেশ কৰিছে গাজা ষ্ট্ৰীপত তাৰ মাজতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ভ্ৰমণ কৰে ইজৰাইল ইজৰাইল ভ্ৰমণ কৰিও আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে গাজা ষ্ট্ৰীপ আৰু ৱেষ্ট বেংকত থকা পেলেষ্টাইনৰ সাধাৰণ নাগৰিকসকলৰ বাবে আৰ্থিক সাহায্যৰ কথা ঘোষণা কৰিছে 100 মিলিয়ন ডলাৰৰ পেকেজ ঘোষণা কৰিছে আৰু যাৰ জৰিয়তে নিশ্চিত কৰা হৈছে যাতে গাজাত থকা এইসকল দুৰ্গত লোকে গৃহচ্যুত লোকে আশ্ৰয় শিবিৰত থকা লোকসকলে খাদ্য সামগ্ৰী লাভ কৰে খাদ্য পানী ঔষধকে ধৰি বিভিন্ন সামগ্ৰী যোগানৰ ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰয়ো মানৱীয় সাহায্যৰ ব্যৱস্থা কৰা হৈছে এইসকল লোকৰ বাবে যুদ্ধৰ 13 দিন পৰ্যন্ত এই মুহূৰ্তলৈকে উভয় পক্ষৰ প্ৰায় 5,000ৰো অধিক লোকৰ মৃত্যু হৈছে গাজা ষ্ট্ৰীপতে কেৱল 11,000 লোক আঘাতপ্ৰাপ্ত হৈছে হাজাৰৰো অধিক শিশুৰ মৃত্যু হৈছে গাজা ষ্ট্ৰীপত 5 শতাধিক মহিলাৰ মৃত্যু হৈছে 3,000 শিশু আঘাতপ্ৰাপ্ত হৈছে 2,500তকৈ অধিক মহিলা আঘাতপ্ৰাপ্ত হৈছে এই আক্ৰমণত তাৰ মাজতে গাজা ষ্ট্ৰীপত সংঘটিত হৈছিল হস্পিটেল আক্ৰমণৰ দৰে ঘটনা য'ত প্ৰায় 5 শতাধিক লোকৰ মৃত্যু হৈছে ইফালে এই যুদ্ধ কেৱল গাজা ইজৰাইল সীমান্ততে সীমাবদ্ধ হৈ থকা নাই এই যুদ্ধ এতিয়া সম্প্ৰসাৰিত হৈছে মধ্যপ্ৰাচ্যৰ বিভিন্ন সীমান্তলৈ যুদ্ধ বৰ্তমান চলি আছে লেবাননৰ বিৰুদ্ধেও ইজৰাইলে ধাৰাবাহিক আক্ৰমণ লেবাননত সংঘটিত কৰিছে কাৰণ লেবাননৰ সশস্ত্ৰ সংগঠন হিজবুল্লাই আক্ৰমণ চলাই আছে ইজৰাইলত তাৰ প্ৰত্যুত্তৰ দিছে ইতিমধ্যে হিজবুল্লাৰ কেইবাটাও সামৰিক ঘাটি উৎখাত কৰিছে ৰকেট আক্ৰমণেৰে ইজৰাইলে কেৱল লেবাননে নহয় এতিয়া সিরিয়ার বিরুদ্ধেও যুঁজত নামিছে ইসরায়েল সিরিয়া সীমান্ততো ইতিমধ্যে আক্রমণ চলাইছে ইসরায়েল ডিফেন্স ফোর্সে মুঠৰ ওপৰত যুদ্ধই এতিয়া ভয়ানক রূপ ধারণ কৰিছে এই নৃশংস যুদ্ধই এতিয়া মধ্যপ্রাচ্য অস্থির কৰি তোলা পরিলক্ষিত হৈছে তাৰ মাজতে আমেরিকা ৰাষ্ট্ৰপতিগৰাকীৰ ভ্ৰমণে এই যুদ্ধ খাম কটাব বুলি ভবা হৈছিল যদিও এই যুদ্ধ দীঘলীয়া হোৱাৰ হে যেন এতিয়া ইঙ্গিত পোৱা হৈছে